আজি আমি ডেন্টিস্টৰ ওচৰলৈ গৈছো। মোৰ ছোৱালী দাঁতৰ অকণমান প্ৰবলেম হৈছে, অকণমান দাঁতৰ প্ৰবলেম হৈছে, সেইটো কাৰণে আমি এতিয়া ডক্টৰৰ ওচৰলৈ ওলাইছোঁ। এইবিলাক সাধাৰণতে সৰু ল'ৰা ছোৱালী বহুতৰ হয় আৰু কি হয় প্ৰপাৰ কেয়াৰ নকৰিলে হয়, আৰু বিশেষকৈ কৰোণা ভাইৰাছ হোৱাৰ আগলৈকে তাই একদম পাৰফেক্ট আছিলে। কাৰণ ৰাতিপুৱা শুই উঠিয়েই ব্ৰাছ কৰি গা ধুই খাই বৈ তাই স্কুল গৈছিলে, কিন্তু কৰোণা ভাইৰাছ হোৱাৰ পৰা যেতিয়া পৰা স্কুল বন্ধ হ'ল, অলপ খেলিমেলি হ'ল, তাৰ পিছৰ পৰা হয়তো কেতিয়ানো মই মানে অলপ প্ৰপাৰ কেয়াৰ নকৰিলোঁ, মই কমো নাপালোঁ। Happy, happy. Okay. There. I put this. Okay. Ekun na baby, just photo. Ekun hoy. Kache kya photo maibo hoy jao. Just 2 seconds. 2 seconds. Kache pack kyo. Done. This looks deep. Okay. Yeah. Because at the top it looks like a small thing, but down can you see? Top it's fine, but down can you see it's a big hole inside. Baby, where are you? Dentist. Like Peppa Pig. কি কয় ডক্টৰ ভালে আছে, বাবিও মানে একদম ফুটিত আছে, তাই ভালে পাইছে, বেয়া নাই পোৱা, ঘৰ পৰা ওলাই। বাবি ভাল লাগিছে, ভয় লাগিছে নি বাবি, নাই লগা না, ভাল লাগিছে না? ময়ো মোৰ দাঁতৰ প্ৰব্লেম ইয়াতে ঠিক কৰিছিলোঁ, কিন্তু ভবা নাছিলোঁ যে মোৰ ছোৱালীজনীৰ দাঁতৰ প্ৰব্লেম হ'ব। মানে যেতিয়া গম পালোঁ তাইৰ দাঁতৰ প্ৰব্লেম আছে, ইমান বহুত বেছি বেয়া লাগিছে। মানে দাঁতৰ প্ৰব্লেমটো আটাইতকৈ বেয়া বস্তু, কাৰো যাতে নহওক, বিশেষকৈ সৰু ল'ৰা ছোৱালী যাতে নহওক, সেইকাৰণে আপোনালোকে নিজৰ ল'ৰা ছোৱালী বহুত কেয়াৰ কৰিব। দাঁতৰ প্ৰব্লেমটো বহুত বেয়া বস্তু। তোমাৰ ভয় লাগিছে নি? মোৰো একে কথা, তাই ভালকৈ আছে কাৰণে ভাল লাগিছে। ভাবি বৰ লাগিছে নি ভাবি, বৰ লাগিছে? অ' ডক্টৰ আহিব ৰবা, এতিয়া হয়তো ফিল আপ কৰিব লাগিব, ফিল আপ কৰিলে ঠিক হৈ যাব, কিন্তু ইনজেকশ্যন নিদিয়াব, আমিও তাইক নিদিয়াওঁ, কিবা স্প্ৰে এটা কৰিব বোলে আৰু ফিল আপ কৰিব। আমি এতিয়া ৱেইটিং কৰি আছোঁ, ডক্টৰ আৰু এজন অহা নাই, গতিকে তেখেতলৈ ৰৈ আছোঁ, তেখেত আহিলেহে কাম আৰম্ভ হ'ব। এতিয়া ৰৈ থকা আমি উপায় নাই আৰু, নহয় জানো? আহিব এতিয়া, তোমাৰ টোটটো ফিক্স হৈ যাব, তাৰপিছত কি খাবা? চব খাব পাৰিবা। অ'কে। Very good, done, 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 very good. Shabash beta. Done, done. Brilliant baby, I'm putting strawberry flavor. Strawberry. Very good. বাবি কোৱা, তোমাৰ এতিয়া বিষাইছে নেকি? বিষাইছে, অলপ অলপ বিষাইছে। এতিয়া সেইকাৰণে ভালকৈ ব্ৰাছ কৰিব লাগে, হয়নে? আৰু প্ৰথম যিজনী ডক্টৰ দেখাইছিলোঁ বহুত কমফৰ্টেবল আছিলে, তাৰ পিছৰজনী যিজনী আহিলে সেইজনী অলপ খৰচ টাইপ লাগিলে, অলপ মানে বেছি অভাৰ প্ৰেক্টিকেল, গতিকে সেইটো অলপ ভাল নালাগিলে। আমি যিহেতু ভাবিলোঁ প্ৰথমগৰাকী ডক্টৰ বহুত ফ্ৰেণ্ডলি আছিলে, ছেকেণ্ডগৰাকী একেই হ'ব, কিন্তু আচলতে নহয়, আমাৰ ভুল হ'ল কথাটো। ছেকেণ্ডগৰাকী ডাইৰেক্ট আহি কামত ধৰি দিলে, প্ৰথমগৰাকীয়ে খুব ধুনীয়াকৈ ইণ্ট্ৰডিউচ কৰি ল'লে, তাই ফ্ৰেণ্ডলি হৈ গ'ল, এইও একদম কোঅপাৰেট কৰিলে। ছেকেণ্ডগৰাকী আহিয়েই নীলা গাউন এটা পিন্ধি, চৰি গ্ৰীণ কালাৰ, আহি লগালগ একদম প্ৰেক্টিকেল আৰম্ভ কৰিলে, গতিকে তাই তত নাপালে, আমিও তত নাপালোঁ। আচলতে তেনেকুৱা হ'ব নালাগে, আচলতে প্ৰথমে ল'ৰা ছোৱালীৰ ফ্ৰেণ্ডশ্বিপ কৰি ল'ব লাগে, বিশেষকৈ এই চাইল্ড ডক্টৰবিলাকৰ কথা কৈছোঁ। এতিয়া আমি হোটেললৈ আহিছোঁ, কিবা এটা খাই লওঁ, কাৰণ তাই জাষ্ট ডক্টৰৰ ওচৰৰ পৰা আমি আহিলোঁ। এতিয়া ডক্টৰ ওচৰৰ পৰা অহাৰ পিছত এতিয়া আমি অকণমান কিবা এটা খাই লওঁ, তাইকো খুৱাই লওঁ, কাৰণ তাইক মেডিচিন খুৱাব লাগে। মই এইফালে ছেট ধোচা খাইছোঁ, তাই এইফালে ইডলি খাইছে, তাই ইডলি, এইফালে দৰৱ আছে ওচৰতে, তাইক দৰৱ খুৱাব লাগিব। আৰু দামটো কথা দেই, দামটো কথা আমি নুসুধিলোৱে, আমি গৈ পালোঁহে, লগালগ কাম আৰম্ভ কৰি দিলে, তাৰপিছত যেতিয়া বাবীয়ে কান্দিছে তেতিয়া বিল দেখুৱাইছে,
দে বিল ভোটা দেখো আছে মই এটা কথা পাতিম গৈ দিয়া কিমান কিমান কি কি আছে কোনটো কারণে কি কি কিমান লৈছে পসাকে পয়সা কথা তো কিমান চার্জ করে কথা কিনি পাতি লব এ আমি জাস্ট ডক্টৰৰ সৰ লৈছো আৰু আজি কাৰণে হৈ গ'ল যে টুথ কেয়ারটো কিমান ইম্পর্টেন্ট আপোনালোকে আজিৰ পৰা নিজৰ লৰাছলিক টুথটো বহুত কেয়ার কৰিব দাঁতৰ যত্ন বহুত লব এটো বহুত বেছি ইম্পর্টেন্ট লৰাছলি নহয় নিজৰ দাঁতৰ বহুত যত্ন লব লাগে কাৰণ দাঁতে বহুত পানী খায় মানে মৰু দাঁতৰ বিষ এনেকুৱা হৈছিল এনেকুৱা লাগে না একদম বিষটো যে নিজক গুলি মাৰি দিম এনেকুৱা লাগে ইমান বিষ হয় এখানে দাঁতৰ যত্ন বহুত লব আৰু আপোনাৰ যদি লৰাছলি কেনেবাকে এনেকুৱা দাঁতৰ প্ৰবলেম হয় তেতিয়াহলে আপুনি প্ৰথমে ডক্টৰৰ লগত ফ্ৰেন্ডশ্বিপটো বনুৱাই লব কাৰণ তেতিয়াহলে আপোনাৰ লৰাছলি একো প্ৰবলেম নকৰিব আৰু লগতে কেলছিয়াম যদি ভালকৈ কেলছিয়াম নাপায় দাঁত ক্ষয় যোৱাৰ সম্ভাৱনা থাকে বা ক্ষয় যায় মোৰ ছোৱালীয়ে গাখীৰ বা তেনেকুৱা জাতীয় বস্তু একেবাৰে নাখায় আৰু লগতে মই ভাবিছো মই ভুল কৰিলো মই তাইক মানে সৰুৰ পৰা যিটো কিডছৰ টুথপেষ্ট পায় মিঠা মিঠা যিটো টুথপেষ্ট পায় যিটো খাই মানে যোৱা ছমাহলৈকে হয়তো ইউজ কৰি আছিলে সেইটো আৰু সেইটো সেইটো কাৰণে হ'ব পাৰে যে বেছি মিঠা টুথপেষ্ট হয় আমি ডাঙৰ মানুহৰ টুথপেষ্ট দিয়া নাছিলো দুবছৰ হৈ বছৰকে দিব লাগে নেকি সেইবিলাক তাৰপিছৰ পৰা ডাঙৰ মানুহৰ টুথপেষ্ট দিলে ভাল গতিকে সেইটো মন কৰিব আমাৰ যিটো ভুল হ'ল যাতে আপোনালোকৰ ভুল নহয় সেয়ে আজি এইকাৰণে ভিডিঅ'টো বনালো আজি মোৰ অভিজ্ঞতাৰ পৰা এই কথাখিনি শ্বেয়াৰ কৰিলোঁ আপোনালোকক নিশ্চয় কামত আহিব তেনেহ'লে আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ আকৌ এটা নতুন ভিডিঅ' সৈতে আপোনাক লগ পাম নমস্কাৰ বাই বাই কোৱা পাৰবি বাই চি ইউ সুন